Jack. মই নাযাম। ক্ষমা কৰক, নামটো কি? নামটো কওক। এন মিলি। এন মিলি, এইটো আপোনালোকে ক্ষমা কৰক, ক্ষমা কৰক। দে, ক'ত খালে আপুনি? হা, আজি ক'ত খালে? এ, মই তাৰপৰা আহিলোঁ ইয়াত ডিজিত, তাৰপিছত আকৌ যাওঁ এতিয়া মই। এই অকণমান খালি। কিমান খালে? এই অলপ। এতিয়া ড্ৰেছত আছে যে আপুনি ডিউটিতে? কোৱা, আহিছোঁহে, মই যোৱাই নাই ৰুমত। ক'ৰপৰা আহিছে আপুনি? সেই হেৰি লালমাটি। ডিউটি যে খাব নাপায় গম পাইছে নাই? সেইটোতো গম পাইছোঁ। কি খালে? এই অলপমান লাল খালোঁ। লাল খালে? অঁ, মিছা কথা কৈলা আজি কোন আহিছে? এইটো এইটো কিবা কৈছিলে, মই তাৰমানে ৰাতিপুৱা যাওঁ, মই ৰাতিপুৱা। কি নাম আপোনাৰ? কি নাম? এন মিলি। এন মিলি, আপোনাৰ ঘৰ ক'ত? মই শিৱসাগৰ। শিৱসাগৰত? হয় হয়, শিৱসাগৰত। মই কি হ'ল আপোনাৰ? নহয়, মই যাওঁ এতিয়া। এই সেই কোৱাটাৰত যাওঁ। আপুনি মদ খাই আহিছে? নাই, খাইছোঁ। খাইছে? অলপ খাইছোঁ। কিমান? এই অলপ খাইছোঁ। কেইপেক? এক পেক। জুলাই খাইছে নে লাল? লাল। লালটোকে ধৰিলে নি? আজি এছ পি আহিছে নতুন, গম পাইছে নাই? চিঞৰবাখৰ কৰি আছিলে যে আপুনি কেলে? এই মই চিঞৰবাখৰ নকৰোঁ, মই কেতিয়াও চিঞৰবাখৰ নকৰোঁ। এই কৃষ্ণ, আপোনাৰ নামটো কি ক'লে? আপুনি ডিউটিত খাইছে? নাই নাই নাই। আপোনাৰ দেশত? মই কানত ধৰিছোঁ। মই মই আহিছোঁহে এতিয়া, ডিউটিৰ পৰা আহিছোঁ মই এতিয়া। আপোনাৰ ডিউটি ক'ত আছে? এই মালপানী। মই এতিয়া যাওঁ।